বয়সে হার মনাব নোৱাৰা তৰুণ শিল্পী তেওঁ, যার দুহাতৰ পৰশত প্ৰাণ পাই ইখনৰ পাছত আনখন মুখাই। সুকীয়া সত্তাৰে ভৰা তেওঁৰ শিল্প সম্ভাৰ। 80 বৰ্ষৰ ঊৰ্ধৰ যাদৱ দেৱশৰ্মা নামৰ এইগৰাকী শিল্পীয়ে 15 বছৰ বয়সৰ পৰাই নিমগ্ন হৈ আহিছে মুখা শিল্পকে ধৰি কাঠ আৰু বাঁহেৰে সজা ভিন্ন শিল্পৰ সৃষ্টিত। মঙলদৈৰ বৰ আঠিয়াবাৰী নিবাসী এই শিল্পীগৰাকীয়ে দৰঙৰ অনুপম লোককৃষ্টি ব্যাসৰ ওজাপালিৰো একনিষ্ঠ সাধক। তেওঁৰ অনুপম সৃষ্টিয়ে স্থান লাভ কৰিছে মঙলদৈ আৰু শিলিগুৰিৰ চৰকাৰী সংগ্ৰহালয়তো। 55 চনৰ পৰা হ'ব হয়তো, যেতিয়াৰ পৰাই মই কাঠৰ কাম আৰম্ভ কৰোঁ। ঘৰ বন্ধা আৰু এনে নিচিনা ফাৰ্নিচাৰ, মূৰ্তি বনোৱা এইবিলাক সিমান চনৰ পৰাই মই আৰম্ভ কৰা। সামগ্ৰী এই নিচা চালুঙী বোলে কিছুমান বজাৰত যায়, কিছুমান ঘৰতে বিক্ৰী হয়, বেছিভাগ ঘৰতে বিক্ৰী হৈ থাকে। আৰু এই যিবিলাক এতিয়া চকধাৰী তেওঁলোকেও ঘৰৰ পৰাই আহি নিয়ে। খৰাহী তৰাহীবিলাকো আমাৰ এখন সাধাৰণ দোকান, তাতে আলাই চাওঁ, তাৰ পৰাই নিয়ে। আমাৰ মঙলদৈ মহকুমাত সংগ্ৰহালয় আৰম্ভ কৰি পহিল মোৰ ইয়াৰ পৰা মোৰ নিজা হাতে বনোৱা খোল এটা আৰু মুখা এখন আৰু সেই খুলীয়া ভাওনাত ধেনু 3খন এনেকৈ সেই সংগ্ৰহালয় আনিছিল। কিন্তু পৰিতাপৰ বিষয় যে জীৱনজোৰা সাধনাত ব্ৰতী হৈ অহাৰ পাছতো আশীৰ্ধৰ এই লোকশিল্পীগৰাকীয়ে আজি পৰ্যন্ত নাপালে শিল্পী পেঞ্চন। মঙলদৈৰ পৰা লোকেশ্বৰ বৰুৱাৰ প্ৰতিবেদন, ঈশান নিউজ।